কাছৰৰ খ কোটিতকৈও অধিক টকা মূল্যৰ ইয়াবা টেবলেট জব্দ কৰা হৈছে। আমি এই মুহূৰ্তত জনাইছো কাছৰৰ খ কোটিতকৈও অধিক টকা মূল্যৰ ইয়াবা টেবলেট জব্দ কৰা হৈছে। ধলাইত আৰক্ষীৰ অভিযানত আৰক্ষীয়ে জব্দ কৰিছে 6,20,000 ইয়াবা টেবলেট। এখন পিকআপ ট্ৰাকত গোপন চেম্বাৰত ভৰাই সৰবৰাহ কৰিব খোজা হৈছিল এই টেবলেটখিনি। মেজোৰামৰ পৰা আহিছিল এই পিকআপ ট্ৰাকখন। আৰক্ষীয়ে অভিযানত এজন কলেজীয়া ছাত্ৰসহ গ্ৰেপ্তাৰ কৰিলে। তিনি সৰবৰাহকাৰীক ম্যানমাৰৰ পৰা মণিপুৰ হৈ বহিৰাজ্যলৈ এই টেবলেটখিনি সৰবৰাহ কৰিবলৈ চেষ্টা কৰা বুলি জানিব পৰা গৈছে। জব্দ কৰা টেবলেটখিনিৰ মূল্য 150 কোটিতকৈও অধিক টকা হ'ব বুলি প্ৰকাশ কৰিছে আৰক্ষীয়ে। আমি এক্সক্লুচিভ দৃশ্যাংশ দৰ্শকসকলক দেখুৱাইছোঁ কাছাৰত 100 কোটিতকৈও অধিক টকা মূল্যৰ ইয়াবা টেবলেট জব্দ কৰা হৈছে। ধলাইত আৰক্ষীয়ে অভিযানত জব্দ কৰিলে 6,20,000 ইয়াবা টেবলেট। এখন পিকআপ ট্ৰাকত গোপন চেম্বাৰত ভৰাই সৰবৰাহ কৰিব খোজা হৈছিল এই ইয়াবা টেবলেটখিনি। মিজোৰামৰ পৰা আহিছিল এই পিকআপ ট্ৰাকখন। আৰক্ষীয়ে অভিযানত এজন কলেজীয়া ছাত্ৰসহ গ্ৰেপ্তাৰ কৰিলে। তিনি সৰবৰাহকাৰী ম্যানমাৰৰ পৰা মণিপুৰ হৈ বহিৰাজ্যলৈ এই টেবলেটখিনি সৰবৰাহ কৰিবলৈ চেষ্টা কৰা বুলি জানিব পৰা গৈছে। আৰু জব্দ কৰা টেবলেটখিনিৰ মূল্য 150 কোটিতকৈও অধিক হ'ব বুলি প্ৰকাশ কৰিছে আৰক্ষীয়ে। আমি এক্সক্লুচিভ দৃশ্যাংশ দৰ্শকসকলক দেখুৱাইছোঁ ৰাজ্যত নিচাজাতীয় দ্ৰব্যৰ বিৰুদ্ধে ধাৰাবাহিক অভিযান অব্যাহত ৰাখিছে। কিন্তু তাৰ মাজতো সৰবৰাহকাৰীয়ে নিতৌ ন ন কৌশল অৱলম্বন কৰি নিচাজাতীয় সামগ্ৰী সৰবৰাহ চলাই আছে। আৰু শেহতীয়াকৈ আমি যি দৃশ্য দৰ্শকসকলক দেখুৱাইছোঁ এই দৃশ্য হৈছে কাছাৰৰ। কাছাৰত আজি 100 কোটিতকৈও অধিক টকা মূল্যৰ ইয়াবা টেবলেট জব্দ কৰিছে আৰক্ষীয়ে। 6,20,000 ইয়াবা টেবলেট জব্দ কৰা হৈছে কাছাৰত। এখন পিকআপ ট্ৰাকত গোপন চেম্বাৰত ভৰাই সৰবৰাহ কৰিব খোজা হৈছিল এই ইয়াবা টেবলেটখিনি। আৰু মিজোৰামৰ পৰা আহিছিল এই পিকআপ ট্ৰাকখন। আৰক্ষীয়ে অভিযানত এজন কলেজীয়া ছাত্ৰসহ গ্ৰেপ্তাৰ কৰিছে। তিনিটা সৰবৰাহকাৰী ম্যানমাৰৰ পৰা মণিপুৰ হৈ বহিৰাজ্যলৈ এই টেবলেটখিনি সৰবৰাহ কৰিবলৈ চেষ্টা কৰা বুলি জানিব পৰা গৈছে। জব্দ কৰা টেবলেটখিনিৰ মূল্য 150 কোটিতকৈও অধিক হ'ব বুলি প্ৰকাশ কৰিছে আৰক্ষীয়ে। ধৰিবৰ কাৰণে আমি সক্ষম হৈছোঁ। আৰু ইয়াৰ এক বিশেষ অভিযানস্বৰূপে যোৱা নিশা আমাৰ এই অঞ্চলত লেলাপুৰ অঞ্চলত আমাৰ এটা বিশেষ অভিযান চলিছিলে। কাছাৰ আৰক্ষীৰ এটা বিশেষ অভিযান চলিছিলে আৰু এই অভিযান কালত আমি এখন 1109 ট্ৰাকখনৰ নাম্বাৰ হৈছে AS11DC8184। এই ট্ৰাকখনৰ পৰা আমি তাত এটা বিশেষ চেম্বাৰ তৈয়াৰ কৰি তাৰ ভিতৰত ড্ৰাগছৰ বৃহৎ সংখ্যক ইয়াবা টেবলেট তাত তেওঁলোকে তাত ভৰাই লুকাই কনচিল কৰি তেওঁলোকে ইয়াত সৰবৰাহ কৰিবলৈ চেষ্টা কৰিছিলে। আৰু তেতিয়া আমি তাক ধৰা পেলাওঁ আৰু সেই ট্ৰাকখন যেতিয়া আমি কাটি তাৰ পৰা আমি বৃহৎ সংখ্যক মানে 62টা পেকেট ইয়াবা টেবলেটৰ পেকেট আমি উদ্ধাৰ কৰিছোঁ। আৰু ইয়াৰ টেবলেটৰ সংখ্যা হৈছে 6,20,000। এইটো এটা বৃহৎ সংখ্যক আৰু বৃহৎ পৰিমাণৰ ড্ৰাগছ আমি ধৰিবৰ কাৰণে আমি সক্ষম হৈছোঁ আৰু আমি সিজ কৰিছোঁ। আৰু তাৰ লগতে তিনিজন ব্যক্তিৰ নাম হ'ল লামিন শ্বেহ। তেওঁ 32 বছৰ বয়সৰ। তেওঁ চুৰাচান্দপুৰ মণিপুৰৰ। আৰু দ্বিতীয়জন ব্যক্তি হৈছে থাংমিংগু। তেওঁ 22 বছৰ। তেওঁৰ ঘৰ হ'ল চুৰাচান্দপুৰত। আৰু এজন তৃতীয়জন ব্যক্তি হৈছে গিংখো শ্বেম। 19 বছৰীয়া তেওঁ কলেজৰ ছাত্ৰ। তেওঁলোকে এই গাড়ীখনত বৃহৎ সংখ্যক আৰু বৃহৎ পৰিমাণৰ ড্ৰাগছ সৰবৰাহ কৰিবৰ কাৰণে চেষ্টা কৰিছিলে। আৰু তেওঁলোক বহিৰাজ্যৰ পৰা আহি